মেট্রিকৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিকৰ বোৰ্ডৰ অসমৰ দ্বাৰা পৰিচালিত HSLC পৰীক্ষাৰ সাধাৰণ বিজ্ঞান ৰেফাৰেন্স পেপাৰ ফাদিল কুশল গুৱাহাটী উত্তৰ লখিমপুৰ ধেমাজি শদিয়া ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ পৰা 22 জনক ব্যক্তিক অটক কৰি ৰখা হৈছে। আইনৰ নিৰ্দেশ অনুসৰি তেওঁলোকৰ বিৰুদ্ধে অধিক বৈধ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পঞ্চায়তত ফাদিল হোৱাৰ লগতে জড়িত তেওঁলোক আৰু ষড়যন্ত্ৰকাৰী নেটৱৰ্ক উন্মোচন কৰিবলৈ আমি প্ৰতিশ্ৰুতিবদ্ধ হৈ আছো। শেহতীয়াকৈ প্ৰতিষ্ঠা হোৱা সেৱা অসম ৰাজ্য বোৰ্ড অৱস্থা যেনে বিঘা বোৰৰ দৰে এনে দুৰ্ভিক্ষ আইন অংকলা তত্ত্বাৱধান ভিন্ন কৰা হৈছে। আৰু এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, কেন্দ্ৰীয় কেবিনেট আজি নতুন শিক্ষানীতি মঞ্জুৰ কৰিলে। দশম শ্ৰেণী বোৰ্ড পৰীক্ষা বন্ধ, এতিয়া 36 বছৰ পিছত দেশত নতুন শিক্ষানীতি কাৰ্যকৰী কৰা হ'ল। এতিয়াৰ পৰা কেৱল 12 শ্ৰেণীৰ বাবেহে বোৰ্ড পৰীক্ষা, কলেজৰ ডিগ্ৰী 4 বছৰ থাকিব। পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে মাতৃভাষাত শিক্ষা স্থানীয় আৰু ৰাষ্ট্ৰীয় ভাষাত পঢ়ুৱাব লাগিব, বাকীবোৰ ইংৰাজী ভাষাত হোৱাৰ লগতে আন যিকোনো এটা ভাষাৰ বিষয়ত ল'ব লাগিব। নৱমৰ পৰা দ্বাদশলৈ ছেমিষ্টাৰ হ'ব, 3 বছৰৰ ডিগ্ৰী তেওঁলোকে পাব। যিবোৰে শিক্ষাৰ্থীয়ে উচ্চ শিক্ষা ল'ব নিবিচাৰে সেইবিলাক শিক্ষাৰ্থীয়ে 4 বছৰ ডিগ্ৰী হ'লে সেই 1 বছৰ MA কৰিব পাৰিব। MA ছাত্ৰ এতিয়া পোনপটীয়াকৈ PhD কৰিব পাৰিব। উচ্চ শিক্ষাটিতো বিশেষ পৰিৱৰ্তন কৰা হৈছে। গ্ৰেট একাডেমি, ফাইনেন্সিয়েলছ, অটনমিক ইত্যাদি তেওঁৰ লগত ক্ষেত্ৰীয় ভাষা বিকশিত কৰিবৰ বাবে নেট গঠন কৰা হ'ব। দেশৰ মূল 45,000 কলেজ সাঙুৰি লোৱা হৈছে।